ওম নমো ভগৱতে বাসুদেৱায় নমস্কাৰ। মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ তীৰ্থভ এষ্ট্ৰলজি মাজেৰে আপোনালোকক স্বাগতম জনাইছোঁ। যোৱা ভিডিঅ'ত আমি আলোচনা কৰিছিলোঁ চতুৰ্থ ঘৰত দ্বাদশ ভাৱৰ অধিপতি কেনে ৰিজাল্ট দিব। আজি আমি আলোচনা কৰিম পঞ্চম ঘৰত দ্বাদশ ভাৱৰ অধিপতি কেনে ৰিজাল্ট দিব। আহক শৃংখলা আগবঢ়াওক। পঞ্চম ঘৰত যদি লগ্নপতি থাকে তেনেহ'লে এই জাতক দয়াবান হয়, বুদ্ধিমান হয়, পুত্ৰযুক্ত হয়, ভোগ বিলাসী হয়, ক্ৰোধী হয় আৰু ৰজাৰ অনুগ্ৰহকাৰী পাত্ৰ হয়। লগতে তেওঁলোকৰ প্ৰথম সন্তানটো বিনাশ হোৱা দেখা পোৱা যায়। দ্বিতীয় ভাৱৰ অধিপতি ধনস্থানৰ অধিপতি যদি পঞ্চম ভাৱত থাকে তেনেহ'লে এই জাতক ধনী হয়, নিষ্ঠুৰ হয় তথা কাম প্ৰবণ লোকৰ কামত দক্ষ হয়, মানে তেওঁলোক পাৰ্গত হোৱা দেখা পোৱা যায়, ভাগ্যশীল হয়, কৃপণ হয়। আত্মীয় স্বজনৰ লগত কিন্তু তেওঁলোকৰ বিৰোধ হোৱা দেখা পোৱা যায় আৰু এই জাতকে উত্তম পত্নী লাভ কৰা দেখা পোৱা যায়। লগতে জুৱা খেলত তেওঁলোকে যথেষ্টখিনি ধন উপাৰ্জন কৰিবলৈ সক্ষম হয়। পৰাক্ৰম ঘৰৰ অধিপতি তিনি নম্বৰ ঘৰৰ অধিপতি যদি পঞ্চম ঘৰত থাকে তেনেহ'লে এই জাতক ধনী হয়, সদা সুখী, পত্নীযুক্ত হয়, পত্নী তেওঁলোকৰ খুব ভাল হয় আৰু কিন্তু নিষ্ঠুৰ প্ৰকৃতিৰ হোৱা দেখা পোৱা যায় তেনে জাতকক। আৰু এই জাতকৰ পিতা ভ্ৰাতাৰ সৈতে তেওঁলোকৰ মনৰ অমিল হোৱা দেখা পোৱা যায় আৰু লগতে সাধাৰণতে মা বা দেউতাক আৰু ভায়েক ককায়েকৰ লগত তেওঁলোক তেনে জাতকৰ সদভাৱ নাথাকে। চাৰি নম্বৰ ঘৰৰ অধিপতি যদি পঞ্চম ঘৰত থাকে তেনেহ'লে জাতক সুখী হয়, গণ্যমান্য হয়, নিজ উপাৰ্জিত ধনেৰে ধনী হয়, জুৱা খেলত তেওঁলোকৰ পাৰদৰ্শিতা যথেষ্টখিনি বেছি হয়, ভূ সম্পত্তিৰ অধিকাৰী হোৱা দেখা পোৱা যায় তথা বিষ্ণু ভক্তি পৰায়ণ হয় জাতক। জাতকে বিষ্ণু ভগৱানক যথেষ্ট ভক্তি কৰা দেখা পোৱা যায়। পঞ্চম ঘৰৰ অধিপতি যদি পঞ্চমতে থাকে তেনেহ'লে এই জাতক বুদ্ধিমান হয়, ধাৰ্মিক হয়, মাননীয় সুপত্নী আৰু সুপুত্ৰযুক্ত হোৱা দেখা পোৱা যায়। কিন্তু তেওঁলোকে অলপমান ৰাফ হয়, তেওঁলোকৰ ভাষা কথা কোৱা ষ্টাইলবিলাক অলপ ৰাফ হয়, যাৰ কাৰণে মানুহে তেওঁলোকক ভুল ভাবি ভুল বিবেচনা কৰে। এই মতটো ভিভু সংহিতাৰ মতে দিয়া আছে। কিন্তু পৰাশৰ সুৰাৰ মতে জাতকৰ পুত্ৰ জীৱিত নাথাকে বুলি জনোৱা লিখা আছে। তো অলপ ভাবি চিন্তি চাব ফলিত কৰা সময়ত, কিন্তু ইয়াতে মই খুব বেছি বেয়া নিদিওঁ। মই ভিগু সংহিতাটোকে মানে মান্যতা প্ৰদান কৰোঁ যিহেতু ময়ো বহুত চাইছোঁ। এতিয়া বাৰু যি কি নহওক, ছয় নম্বৰ ঘৰৰ অধিপতি যদি পঞ্চম স্থানত থাকে তেনেহ'লে জাতক সুখী হয়, দয়ালু হয়, শান্ত হয়, নিজ কামত দক্ষ হয়, কিন্তু বন্ধুত্ব বা আৰু অৰ্থ সম্পদত কেতিয়াও স্থায়ী নহয়। তেওঁলোকৰ বন্ধু আৰু টকা পইচা অৰ্থ সম্পদ তেওঁলোকৰ হাতত স্থায়ীভাৱে নাথাকে, তেওঁলোক আঁতৰি আঁতৰি যোৱা দেখা পোৱা যায়। এই জাতকৰ পুত্ৰও তেওঁলোকৰ শত্ৰু হৈ পৰে। সপ্তম ঘৰৰ অধিপতি যদি পঞ্চম স্থানত থাকে তেনেহ'লে জাতক সকলো ধৰণৰ সম্পদযুক্ত হয়, মাননীয় হয়, সাহসী হয়, বাণিজ্যৰ দ্বাৰা অৰ্থৱান হয় তথা সদা প্ৰফুল্ল আৰু গুণৱান ব্যক্তি হোৱা দেখা পোৱা যায়। সপ্তম ঘৰৰ অধিপতি যদি পঞ্চমত থাকে তেনেহ'লে ভাল ৰিজাল্টে আমি দেখা পাওঁ। অষ্টম ঘৰৰ অধিপতি যদি পঞ্চমত থাকে তেনেহ'লে এই জাতক স্থিৰ বুদ্ধিৰ হয়, কিন্তু কোনো বস্তুৱে এওঁলোকৰ ঘৰত স্থায়ীভাৱে নাথাকে। যিকোনো এটা বস্তু থাকিব বিচাৰিলেও স্কুটাৰ, বাইক, গাড়ী, মটৰ যিয়ে হওক তেওঁলোকৰ ঘৰত স্থায়ীভাৱে নাথাকে। এই জাতকে পুত্ৰৰ কাৰণে যথেষ্টখিনি মানসিক কষ্ট পাবলগীয়া হয়। নৱম পতি ভাগ্যৰ অধিপতি যদি পঞ্চম স্থানত থাকে এই জাতক তেনেহ'লে এই জাতক ভাগ্যশীল, মাননীয়, জনপ্ৰিয় আৰু গুৰু ভক্তিপৰায়ণ হয়, এওঁলোকৰ পুত্ৰ কীৰ্তিমান হয় আৰু যথেষ্টখিনি নাম অৰ্জন কৰা ধৰণৰ হয়। কৰ্মৰ অধিপতি যদি পঞ্চম স্থানত থাকে তেনেহ'লে এই জাতক সত্যবাদী হয়, ধন পুত্ৰযুক্ত, সুখী, প্ৰফুল্ল হয় আৰু নিজ গুণে গুণমান্য হয়, গণ্যমান্য হয়। তেওঁৰ যিটো গুণ আছে সমাজত সেইটো আদৰণীয় হোৱা দেখা পোৱা যায়। আইভাৱৰ অধিপতি এঘাৰ নম্বৰ ঘৰৰ অধিপতি যদি পঞ্চমত থাকে তেনে জাতক নানা সুখে সুখী হয়, ধাৰ্মিক হয়, পুত্ৰবান হয়, সৰ্বশুদ্ধিযুক্ত হোৱা দেখা পোৱা যায় আৰু ভূ সম্পত্তিৰ অধিকাৰী হোৱা দেখা পোৱা যায়। এওঁলোকে তীৰ্থ ভ্ৰমণৰ কাৰণেও তৎপৰত হৈ থকা দেখা পোৱা যায়। যথেষ্ট সময়ত তেওঁলোকে বাহিৰত মানে তীৰ্থস্থানসমূহ পৰিভ্ৰমণ কৰি ফুৰে। বিয়াইপতি যদি পঞ্চম ঘৰত থাকে তেনেহ'লে জাতক পুত্ৰহীন, বিদ্যাহীন, পুত্ৰৰ কাৰণে প্ৰভূত অৰ্থ ব্যয় কৰে তেওঁলোকে আৰু তীৰ্থ ভ্ৰমণো কৰে। জাতকে দুশ্চিন্তা, কুবুদ্ধি আৰু বিলাসীকতাৰ বাবে যথেষ্টখিনি কষ্ট পাবলগীয়া হয়। যিহেতু বাৰ নম্বৰ ঘৰটো বেয়া স্থান আৰু বেয়া স্থানৰ অধিপতি যদি পুত্ৰ স্থানত থাকে পুত্ৰ ৰিলেটেড প্ৰব্লেমবিলাকো দেখা দিয়েই। তো এতিয়া আমি
বুজি পালোঁ যে পঞ্চম ঘৰৰ অধিপতি বা দ্বাদশ ভাৱত কেনে ৰিজাল্ট দিব। মোৰ ভিডিঅ'বোৰ চাই যদি ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, অন্য লোকেও যাতে এই ভিডিঅ'ৰ পৰা লাভান্বিত হ'ব পাৰে। ধন্যবাদ।